যিটো ইলেকশ্যন প্ৰচেছটো ছিলেকশ্যন কৰিছে যিহেতু তেওঁৰ মতে যে তেওঁ প্ৰিন্সিপাল, গতিকে গোটেই দায়িত্ববোৰ তেওঁৱে ল'ব। আনকি আমাৰ ষ্টুডেণ্ট ইউনিয়ন গঠন হোৱাৰ যিটো প্ৰচেছ, মানে যেনেকৈ ষ্টুডেণ্টবিলাকে ভোট দি পেলাই ইলেক্ট কৰে, ইউনিয়নখন গঠন কৰে, তেওঁৰ মতে তেওঁলোকে ছিলেক্ট কৰি পেলাই ইউনিয়নখন গঠন কৰিব। আৰু সেই হিচাপত মানে তেওঁলোকে ভাইচ প্ৰেচিডেণ্ট আৰু প্ৰেচিডেণ্টটো তেওঁলোক নিজে হ'ব, বাকী সকলোকে মানে ইউনিয়নত ভৰাব। আৰু তেনেকৈ হ'লে আমাৰ প্ৰব্লেম হ'ব, কাৰণ ষ্টুডেণ্টটো আমাৰ ষ্টুডেণ্ট ইউনিয়ন গঠন কৰাটো সেইটো আমাৰ ৰাইট। আমি নিজে ইলেক্ট কৰি পেলাই ষ্টুডেণ্ট ইউনিয়নখন গঠন কৰিব বিচাৰোঁ আৰু আমাৰ সমস্যাবোৰ সমাধান কৰিব বিচাৰোঁ। আজি লখিমপুৰ পলিটেকনিকৰ ছাত্ৰ সমাজে এক প্ৰতিবাদ কৰিবলগীয়া হৈছে, কাৰণ কলেজত দুটা বছৰ ধৰি কোনো ধৰণৰ ইউনিয়ন নাই, যাৰ ফলত তাৰ কৰ্তৃপক্ষই তাৰ সুবিধা ল'বলগীয়া সুবিধা লৈছে। ফলত আজি কলেজৰ বয়স স্থলত টেবুল নাই পঢ়িবলৈ, যাৰ কাৰণে এখন টেবুলত দুজনে পঢ়িবলগীয়া হৈছে, তেওঁলোকৰ ট্ৰাংকত তেওঁলোকে নোট লিখিবলগীয়া হৈছে ট্ৰাংকত বহি থৈ। আজি গাছ স্থলত পানী নাই, যাৰ ফলত ওচৰৰ মানুহৰ ঘৰে ঘৰে পানী আনি তেওঁলোকে খাবলগীয়া হৈছে। ইমানটো ডাঙৰ প্ৰতিবাদ হোৱাৰ পাছতো প্ৰিন্সিপাল ছাৰ ওলাই অহা নাই, ফলত ভিতৰৰ পৰা কৈছে যে আমি ইয়াত পুলিচ আনিম তহঁতি যদি বেছি প্ৰতিবাদ কৰ, আমাক কোনো আশ্বাস নিদি পেলাই পুলিচ অনাৰ ভয় দেখুৱাইছে। নাই নাই, এইটো একেবাৰে ছাৰে মিছা কথা কৈছে। আমাৰ বহুতো অসুবিধা হৈছে, আমাৰ হোষ্টেলৰ এতিয়া আমি ফাৰ্ষ্ট ছেমৰ ষ্টুডেণ্ট হয়, বা এতিয়া মানে হোষ্টেলত আমি এডমিশ্যন লোৱাটো আমাৰ এমাহে হ'ল হোষ্টেলত সোমোৱা, এতিয়ালৈকে আমাক মানে পঢ়া টেবুল দিয়া নাই, চকী দিয়া নাই, বহুত দিগদাৰ হৈছে। বিচনাত আমি পঢ়িবলগীয়া হৈছে, মানে বিচনাত পঢ়িলেতো বহুত অসুবিধা হয়, বেক পেইন হৈ যায় আমাৰ, সেইটো মানে বহুত অসুবিধা হৈছে। আৰু পানী প্ৰব্লেমটো আছেই, বেলেগৰ ঘৰৰ পৰা আমি পানী আনিবলগীয়া হয় হেৰি খাবৰ কাৰণে, গা ধুবৰ কাৰণে, আৰু আমাৰ ইলেকশ্যন মানে এতিয়া আমি যেতিয়া এপ্লিকেশ্যনখন দিব গ'লোঁ প্ৰিন্সিপাল ছাৰৰ ওচৰত, ঠিক আছে, এপ্লিকেশ্যনখনত কি কি আছিলে? এপ্লিকেশ্যনখনত লিখা আছিলে যে আমাক ছিলেকশ্যন নালাগে, আমাক ইলেকশ্যন দিয়ক। তাৰ প্ৰিন্সিপাল ছাৰে ক'লে আমাৰ মতে, আমাৰ তোমালোকৰ মতে নচলিব বুলি ক'লে, আমাৰ মতে লাগিব বুলি ক'লে, আমাৰ মতে লাগিব বুলি ক'লে, আৰু কলেজখন মোৰ মতে চলিব বুলি ক'লে। ত' আৰু কৈছে আমাৰ যদি ভাইচ প্ৰেচিডেণ্ট আছে তেতিয়াহ'লে প্ৰেচিডেণ্ট কেলে নাই, প্ৰেচিডেণ্ট নাথাকে বুলি ক'লে। কোনটো ইউনিয়নত প্ৰেচিডেণ্ট নাথাকা আজিলৈকে আমিতো দেখা নাই। প্ৰিন্সিপাল ছাৰে কৈছে প্ৰিন্সিপাল লাগে, প্ৰেচিডেণ্ট নাথাকে বুলি ক'লে। আৰু আমাৰ ইলেকশ্যন লাগে, আৰু ইলেকশ্যন কেলে লাগে কৈছোঁ, প্ৰিন্সিপাল ছাৰে যদি ছিলেকশ্যন কৰি উঠাই দিব পাৰিছে তেতিয়াহ'লে ছিলেকশ্যন ই নম্বৰো দিব পাৰিব, আৰু প্ৰিন্সিপালৰ মতেও চলিব ইউনিয়নটো। আৰু প্ৰিন্সিপাল ছাৰে যি ক'ব এইটোৱে কৰিব লাগিব। এটা ষ্টুডেণ্ট এটা ইলেকশ্যনত গোটেইকেইটা ষ্টুডেণ্টৰ মতে, গোটেইকেইটা ষ্টুডেণ্টক ভোট দি মেলি এটা ইলেকশ্যন হয়, আৰু গোটেইকেইটাই এটা নিজৰ মনৰ পৰা দিয়ে, প্ৰিন্সিপাল ছাৰৰ মতে নহ'ব। গোটেইকেইটা ষ্টুডেণ্টে যদি কোনোবা ষ্টুডেণ্টে যদি ইলেকশ্যন হৈ জিকিছে, তো ইয়ে বুজি পাব ষ্টুডেণ্টকেইটা কি কি প্ৰব্লেম হৈ আছে। আৰু আমাৰ হোষ্টেলখন চাওক, আমাৰ কলেজখনত ফিজ বাঢ়িছে, আমাৰ হোষ্টেলখনত 3500 টকা, একো এটা টেবুল নাই, একোৱে নাই। আমাৰ কলেজখনতো একো বস্তু নাই, লেবৰ একো বস্তু অহা নাই, এতিয়ালৈকে পানীও নাই হোষ্টেলত, আমাক পানী খাবৰ কাৰণেও অসুবিধা। অঁ, ইমান ফাণ্ডকেইটা গৈছে ক'ত, কৈছে যে প্ৰিন্সিপাল কোন বুলি হয়, ইয়াৰ মূল দোষী কোন বুলি হয়, ইউনিয়ন নাই, ইউনিয়ন নাই, আৰু ইউনিয়ন দিম বুলি ক'লে, যেতিয়া আমি ইমান কোৱা পাছত যেতিয়া আমাক ক'লে ইলেকশ্যন হ'ব বুলি ক'লে, আৰু ঘপককৈ নটিছটো আমাৰ উলিয়াই দিলে ছিলেকশ্যন হ'ব বুলি ক'লে, ইউনিয়ন কিমান দিন দুবছৰ ধৰি নাই।